গাইছ আজি আহিছোঁ ইয়াক ঘূৰিবলৈ দেখাই আছোঁ ক'ত আহিছোঁ আইতাহঁতৰ ঘৰত আৰু এইটো মামাৰ ল'ৰা এইটো চাওক কি নামটো কি বিকি দাস এয়া আইতা মানে আমাৰ মাৰ ঘৰত আছে মেকুৰী পোৱালি ন কেইটা তিনিটাই আছে এয়া গাইছ চাওক হাঁহ পোৱালি বিকিহঁতৰ ঘৰত হাঁহ পোৱালিও আছে চাওক হাঁহ পোৱালি ৱাও কেইটা আছে সাতটা আছে দাঙি পেলাই দেখাই দিছে এই আছে ঘাঁহ পোৱালি আৰু ডিম আছে এটাতো থৈ দিয়া আছে আৰু ওলাব চাগে গাইছ এতিয়া চাহ খাব ধৰিছোঁ চাওক এয়া চাওক চাহ খাব ধৰিছোঁ চাহ খাই লওঁ গাইছ এতিয়া মামীহঁতৰ ঘৰতে বহিছোঁ অকণ বিকিয়ে বহিব টিভি লগাইছে টিভিকে চাই লওঁ ন এয়া চাওক টিভি লগাই আছে টিভিকে চাওঁ গাইছ এয়া বিকিয়ে মাছেৰাটো শিকে মাছেৰাটো হেৰিও পাইছে চাৰ্টিফিকেট এবাৰ দেখাই দিয়া চাৰ্টিফিকেটখিনি উলিয়াইছে ইয়াত থৈ দিছে এইখন চাৰ্টিফিকেট চাওক গাইছ নাম চাম লিখাই নাই ন চাৰ্টিফিকেট দেখোন ঢেৰ পাইছে গাইছ চাওক মাছেৰাটো গাইছ এটা বস্তু দেখাই আছোঁ ব'লকচোন এইখনতে কিবা এটা বস্তু দেখিছিলোঁ কি হয় দেখাই আছোঁ এইটো বস্তু এইটো কি হয় জানেনে গাইছ কি বস্তু হয় জানে দেখিবলৈ দেখোন কঁঠালৰ নিচিনা এটা ফলৰ নিচিনা কি হয় জানেনে এই বিকিয়ে কৰি দিব বিকিয়ে সেইটো দেয়া গছৰ গুটি হয় এইটো কি কৰে ডাঙৰ হ'লে কঁঠালৰ নিচিনা হৈ যায় ইমান হয় চাইজটো এইটো সৰু ফুটা হয় তাৰপিছত খায়নে এইটো খায় কঁঠালৰ নিচিনাই লাগে খালি গুটিটো সৰু হয় ন গছজোপা এইজোপা গাইছ চাওক এইজোপা গছ গাইছ এতিয়া চাওক বৰশী বাম বৰশী চাওঁ আহে নে নাহে গাইছ এতিয়া মই বৰশী বালোঁ এতিয়া বিকিক দি আছোঁ বিকিয়ে উঠাব পাৰে নে নোৱাৰে মাছ চাওঁ মইতো উঠাব নোৱাৰিলোৱে গাইছ এতিয়া বৰশী বালোঁ বৰশীত মাছ চাহ নহয় এতিয়া জাল লগাই দিওঁ জাল এখন বিকিয়ে হেৰি কৰিছে লগাই দিওঁ এতিয়া ব'লক জাল লগাই পেলাই চাওঁ এয়া গাইছ বিকি পানীত গৈছে জাল লগাবলৈ জালত এতিয়া কি লাগে চাওঁ জালখন লগাই থৈ দিওঁ অলপ টাইমৰ পিছত চাম কি লাগে গাইছ বিকিয়ে জালখন চাইছে মাছ কেইটামান লাগিছে দেখাই আছোঁ এতিয়া সেয়া চাই আছে চাওক লাগিছে কেইটামান মাছ পাইছানে মাছ কেইটা তিনিজনী পালে বোলে এয়া চাওক গাইছ এইকেইটা মাছ লাগিছে জালত পুঠি মাছ দেখোন ন হয় এইকেইটাও পালোঁ আৰু সৰু কেইটামানো পাইছিলোঁ সেইকেইটা সিহঁতক দিলোঁ ডাঙৰকেইটা সেইকেইটা মই লৈ আহিলোঁ এয়া মায়ে মাছ বাচি আছে এয়া আৰু মাছে বনাব ইফালে মাছ ভাজি আছে গাইছ জালত কেঁকুৰা এটাও লাগিছিলে এয়া গাইছ কেঁকুৰা চাটনি হৈ গ'ল চাওক এয়া কেঁকুৰা চাটনি এয়া গাইছ চাওক পানীলাও আৰু মাছে হৈ গ'ল